হেল্ল' বন্ধুসকল, মই লুহিত আপোনালোকক স্বাগতম জনাইছোঁ লুহিত টেকলৈ। আজি আপোনালোকক PF কেনেকৈ উইথড্ৰল কৰে তাৰ বিষয়ে আমি জনাম। ভিডিঅ'টো চাই থাকক শেষলৈকে, আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব, আৰু লগতে ঘণ্টি বুটামটো দবাবলৈ নাপাহৰিব। আহক আমি PF এপ্লাই কৰোঁ আৰু আপোনালোককো দেখুৱাওঁ কেনেধৰণে PF এপ্লাই কৰিব পাৰে। আপুনি পোনপ্ৰথমে ক্ৰোম ব্ৰাউজাৰটো অপেন কৰি ল'ব। ক্ৰোম ব্ৰাউজাৰত চাৰ্চ কৰিব epfindia.gov.in। পাছত আপুনি একেবাৰে ওপৰৰ লিংকটোত ক্লিক কৰিব। ক্লিক কৰি পেলাই আপুনি ইণ্টাৰনেটটো অলপ শ্ল', ক্ষমা কৰিব। অনলাইন ক্লেম বুলি যিটো লিখা আছে তাত ক্লিক কৰিব। ক্লিক কৰি তাৰপিছত আপুনি ওপৰত 3 বুটানত ক্লিক কৰিব। 3 বুটানত ক্লিক কৰি ডেস্কটপ মোডটো অন কৰি ল'ব। অন কৰি আপুনি আপোনাৰ যিটো UAN নাম্বাৰ, UAN পাছপোৰ্টটো টাইপ কৰিব। পাছপোৰ্টটো টাইপ কৰি আপুনি যিটো কেপচাৰ কোড, সেই কেপচাৰ কোডটো লিখি ল'ব। লিখি লৈ আপুনি চাইন ইনত ক্লিক কৰি দিব। চাইন ইনত ক্লিক কৰাৰ পিছত আপুনি এনেধৰণে এখন চাৰ্ট দেখি পাব। তাত লেফ্টটোত ক্লিক কৰি দিব। ছেভ কৰিবলৈ ক'ব, আপুনি ছেভকো কৰি ল'ব পাৰে বা নকৰিলেও হয়। অনলাইন ছাৰ্ভিচত ক্লিক কৰি ক্লেম ফ্ৰম 1319 10C তাত ক্লিক কৰিব। ক্লিক কৰি পিনে আপুনি একাউণ্ট নাম্বাৰটো বিচাৰিব। আপোনাৰ সেই একাউণ্ট নাম্বাৰটো আপুনি ফিল কৰি দিব। ফিল কৰাৰ পিছত তাৰপিছত আপুনি ভেৰিফাইড ক্লিক কৰি দিব। ভেৰিফাইড ক্লিক কৰি দিয়া মাত্ৰক তাৰপিছত আপুনি য়েছত ক্লিক কৰি দিব। য়েছত ক্লিক কৰাৰ পিছত আপুনি তলত দেখিব প্ৰচেছ ফৰ্ম ক্লেম, তাত ক্লিক কৰি দিব। তাৰপিছত ক্লিক কৰি লৈ আপুনি ইয়াত চিলেক্ট কৰি দিব। আপোনাক চিলেক্ট কৰিবলৈ চিলেক্টত ক্লিক কৰিব। তাৰপিছত আপুনি PF ফৰ্ম 19 আৰু 10C ফৰ্মখন ফিল আপ কৰিব। পেঞ্চন বুলি লিখা আছে সেইখন কৰিব। তাৰপিছত আৰু লগতে দুইখন ফৰ্ম একেধৰণে ফিল আপ কৰিব লাগে। I want to apply for বুলি লিখা আছে তাত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত তাৰপিছত আপুনি আপোনাৰ আধাৰ কাৰ্ডৰ যিটো এড্ৰেছ আছে সেই এড্ৰেছটো আপুনি ইয়াত ফিল কৰি ল'ব। ওপৰতো তলটোত একেই লিখিব। তাৰপিছত আপুনি ষ্টেটটো চিলেক্ট কৰিব। ষ্টেট চিলেক্ট কৰাৰ পিছত আপুনি ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি ল'ব। তাৰপৰা ডিষ্ট্ৰিক্ট চিলেক্ট কৰাৰ পিছত আপুনি চিটি লিখি দিব, আপোনাৰ কি চিটি হয়। তাৰপৰা চিটিটো লিখাৰ পিছত আপুনি আপোনাৰ পিন নাম্বাৰটো, যিটো আপোনাৰ অঞ্চলৰ পিন নাম্বাৰ, সেই পিন নাম্বাৰটো ক্লিক কৰিব। ক্লিক কৰি হৈ যোৱাৰ পিছত আপুনি তাত এতিয়া এখন বেংক একাউণ্ট নাম্বাৰ আপুনি তাত ফটো দিব লাগিব, আৰু বেংক একাউণ্টখনৰ ফটো চাইজ আপুনি মিনিমাম 500 KB তলত হ'ব লাগিব আৰু 100 KBৰ ওপৰত হ'ব লাগিব। তাৰপিছত আপুনি তাত ভৰাই ল'ব। ভৰাই লৈ পিনে ফটোকপি তাৰপিছত ৰিছেট OTPত ক্লিক কৰিব। OTPটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ আধাৰ কাৰ্ডত যিটো আধাৰ কাৰ্ড চিমত আছে সেই চিম নাম্বাৰটোত আপোনাৰ এটা OTP যাব, আৰু সেই OTPটো আপুনি ফিল কৰি দিব। ফিল কৰাৰ পিছত আপুনি OTP ভেৰিফাই বুলি তলত যিটো লিখা আছে তাত ছাবমিট ক্লেম ফৰ্ম তাত আপুনি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছতে আপোনাৰ PFৰ এপ্লাই কৰা সম্পূৰ্ণ হৈ গৈছে, আৰু আপুনি 4-5 দিনৰ ভিতৰত PF উইথড্ৰল কৰি পইচাটো পাই যাব একাউণ্টত। ভিডিঅ'টো যদি ভাল লাগে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি ক'ৰবাত ভুল হৈ গৈছে ক্ষমা কৰিব, আৰু শুধৰাবলৈ মই যথেষ্ট চেষ্টা কৰিম আপোনালোকক ভালকৈ দিবলৈ। তেন্তে আজিলৈ আহিছোঁ, আকৌ লগ পাম এনে এটা ভিডিঅ' নেক্সট টপিক লৈ পিনে। আজিলৈ বাই।